কাজিৰঙা ষষ্ঠ সংযোজনত দুদিনীয়াকৈ অনুষ্ঠিত পঞ্চম জলপক্ষী গণনা আপোনালোকে চাই আছে পি আইন ইউ ষ্টুডিঅ'ত মই ৰডি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত দুদিনীয়াকৈ আৰম্ভ হৈছে বৰ্ষৰ পঞ্চম জলাচৰ পক্ষী গণনা পঞ্চৱৰ্তী এলেকাৰ এশ ওঠৰটা জলাশয় সামৰি লোৱা হৈছে চাওঁ আহক সবিশেষ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত দুদিনীয়াকৈ আৰম্ভ হৈছে বৰ্ষৰ পঞ্চম জলাচৰ পক্ষী গণনা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যঘ্ৰ প্ৰকল্পত পঞ্চম কাজিৰঙা পক্ষী গণনা উদ্যানতখনৰ লগতে ইয়াৰ পঞ্চৱৰ্তী এলেকাৰ এশ ওঠৰটা জলাশয় সামৰি লোৱা হৈছে অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা অহা পক্ষী বিশেষজ্ঞৰ উপস্থিতিত তিনি শতাধিক গণনাকাৰী পক্ষী গণনা প্ৰক্ৰিয়াত এইবাৰ নিয়োজিত কৰা হৈছে সমান্তৰালৈকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ উত্তৰ পাৰ তথা বিশ্বনাথ বন্যপ্ৰাণী সংমণ্ডল অধীনস্থ বিশ্বনাথ কেন্দ্ৰীয় বনাঞ্চলিক কাৰ্যালয়ৰ অন্তৰ্গত বন শিবিৰসমূহতো আজি পুৱাৰে পৰা আৰম্ভ হয় এই দুহেজাৰ বাইছ তেইছ বৰ্ষৰ পক্ষীগণনা প্ৰক্ৰিয়া এই গাণনিক প্ৰক্ৰিয়াত বিভিন্ন বেচৰকাৰী সংস্থা ৱাইল্ড হাৰ্ট ফাউণ্ডেশ্যনৰ লগতে চৰকাৰী বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আৰু বহুকেইজন পক্ষী বিশেষজ্ঞই অংশগ্ৰহণ কৰে উল্লেখযোগ্য যে দুহেজাৰ ওঠৰ ঊনৈছ বৰ্ষত ৰাষ্ট্ৰীয় উদ্যানখনত সম্পন্ন হোৱা প্ৰথমটো ঘটনাত এঘাৰ হাজাৰ পাঁচশ পক্ষী থকাৰ বিপৰীতে দুহেজাৰ একৈশ বাইছ বৰ্ষত হোৱা চতুৰ্থ ঘটনাত ঊনৈছ হাজাৰ দুশ পঁচিছটা পক্ষী থকাৰ তথ্য পোৱা গৈছিল উল্লেখযোগ্য যে অক্টোবৰৰ পৰা ফেব্ৰুৱাৰী মাহলৈকে আহি পৰিভ্ৰমণ পক্ষী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিস্তীৰ্ণ অঞ্চললৈ আজি পঞ্চম কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পক্ষী গণনাৰ মহোৎসৱ আছিলে তাতে আমাৰ উত্তৰ পাৰে বিশ্বনাথ ৱাইল্ড লাইফ ডিভিশ্যনৰ চেণ্ট্ৰেল ৰেঞ্জৰ ফালৰ পৰা এটা হেৰি গণনা মানে এৰেঞ্জ কৰা হৈছিলে আৰু তাৰে ভিতৰত আমি বৰ্তমান চেণ্ট্ৰেল ৰেঞ্জত আছোঁ আমাৰ নিচিনা আমাৰ যেনেকুৱা শিক্ষা প্ৰতিষ্ঠান এন জি অ' ফালৰ পৰা বহুত কেইবাজনো আহিছোঁ আমি কেইবাটাও গ্ৰুপ বনাই বনাই বেলেগ বেলেগ ঠাই বেলেগ বেলেগ ৰেঞ্জত আমি গৈ পেলাই পক্ষী গণনা কৰিছোঁ ৰাতিপুৱা আৰম্ভ হৈছিলে অনুষ্ঠানটো এতিয়ালৈকে চলি আছে ত' গোটেই আমি কেইবাটাও স্পিচিজ পাইছোঁ বহুত স্পিচিজ পাইছোঁ আৰু তাৰ কেনেকুৱা কি ষ্টেটাছ হয় কিমান প্ৰজাতিৰ স্পিচিছ পাওঁ মানে পক্ষীৰ আৰু কিমান হেৰিত পাওঁ যোনবিলাকে সহায় কৰিব আমাক ইভেন টুৰিজমটো ডেভেলপ কৰিবলৈ এনেকুৱা বহুত তাৰ মূল্য আছে তো সেইখিনি কৰি পেলাই আজি আমি চবেই আজৰি হৈছোঁ বহুত কেইবাজনৰ লগত আৰু বহুত ধুনীয়া আমাৰ এটা এক্সপিৰিয়েঞ্চ হ'ল আমি একদম ক'ৰ জোনত আহিলোঁ পক্ষীৰ লগে লগে আমি বাঘ গড় মহ আদি বহুত কিবা কিবি দেখা পালোঁ তো আশা কৰিছোঁ চবৰে ভাল লাগিছে আমাৰ আৰু বহুত আমাৰ সৰু সৰু ভাই ভনীসকল আছিলে কলেজৰ ষ্টুডেণ্টসকল তেওঁলোকে বৰ ভাল পাইছে আৰু আমি আশা কৰিছোঁ আকৌ এনেকুৱা আয়োজন কৰা হ'ব আৰু আকৌ আমি ভাগ ল'ব পাৰিম ধন্যবাদ